চাওক আপোনালোকে, মাই গড, মাগুৰ মাছ চাওক, অকল মাগুৰ মাছ জীয়া জীয়া চাওক। এখন মোৰ থালি, ইয়াত আছে লাই, দাইল আৰু মাগুৰ মাছ, আৰু এক্সট্ৰাকে গৰৈ মাছ এইফালে ফ্ৰাই কৰিছিলে, এইখিনি চাওক। নমস্কাৰ, গুড মৰ্ণিং পোনপ্ৰথমে দেউৰী ভাই ইউটিউব চেনেলত আপোনালোকে সকলোকে স্বাগতম জনাইছোঁ। আৰু মই এতিয়া ঘৰৰ পৰা অকণমান ওলাইছোঁ, মোৰ ঘৰটো সেই অকণমান আগত আপোনালোকে গম পাইছে, গতিকে এতিয়া মই বাইহঁতৰ ঘৰলৈ যাম। আৰু চাওক, এইফালে এখন বাইচাইকেল লৈছোঁ। আপোনালোকে ভাবিছে চাগে কেতিয়াবা বাইক চলাই যাওক, কেতিয়াবা চাইকেল চলাই যাওক, কিন্তু সেইটো নহয়। মানে চাইকেল চলালে স্বাস্থ্যৰ কাৰণে ভাল, গতিকে স্বাস্থ্যৰ কাৰণে ভাল কাৰণে গতিকে আজি চাইকেল লৈ আহিছোঁ। গতিকে বিশেষকৈ চাইকেলখন অকণমান পুৰণা হৈ আছে বাৰু, গতিকে আপোনালোকে হাঁহি নিদিব, উপায় নাই আৰু, এনেকৈ অল মডেল বসন্তী বুলি কওঁ এইখন, গতিকে এইখনকে লৈ গৈ থাকিম আৰু এতিয়া। আৰু এতিয়া মই যাম চামগুৰি মোৰ বাহঁতৰ ঘৰলৈ, কিন্তু মোক কালি বা ফোন কৰিলে যে ভিনদেউৱে কি 40টা মাগুৰ মাছ পালে, আৰু ভিনদেউ ফোন কৰিলে যে বইনা আহ, মাগুৰ মাছ 40টা পালোঁ, গতিকে কেইটামান লৈ যাবি আৰু পাৰ্টি এটা কৰিম ধুনীয়াকৈ, এনেকৈ বুলি ক'লে। কিন্তু ৰাতি হৈ গ'ল, কালি ৰাতি হ'ল, গতিকে সেইকাৰণে যাব নোৱাৰিলোঁ। গতিকে এতিয়া মই দিনত ওলাইছোঁ, তাত মাগুৰ মাছ খাম আৰু আৰু মোক ভিডিঅ' এটা কৰি দিছিলে কালি, সেইটো মই অকণমান আপোনালোকক দেখাই দিছোঁ, এইটো চাই লওক। আৰু আপোনালোকে দেখিলেই মাগুৰ মাছ কিমান পালে, গতিকে কেইটামান লৈও আহিম, কেইটামান খাম তাতে। আৰু মাগুৰ মাছ মোৰ ফেভৰেট বস্তু, মানে মাছৰ ভিতৰত ফেভৰেট মাছ মাগুৰ, গতিকে খাই বহুত ভাল লাগে। আৰু এতিয়া অল মডাৰ্ণ বসন্তী এইখন আমাৰ লৈ কিনে গৈ থাকোঁ চামগুৰি। আৰু এতিয়া আহি আহি বাহঁতৰ ঘৰত পালোহি মই ধুনীয়াকৈ। আৰু এতিয়া বা কোৱা মতে 40টা মাগুৰ মাছ নহয়, 55টা, মুঠতে 54টা বুলি মাগুৰ মাছ ধৰক, মুঠত দুজনে ধৰা যে মাছ, গতিকে দুইজনে 27টা মাগুৰ মাছ ভাগত পাইছে। গতিকে এতিয়া 27টা মাগুৰ মাছ আপোনালোকক দেখাম, কিন্তু কালি দুটামান খালে, গতিকে হ'লেও আৰু কিমান আছে আপোনালোকক আজি দেখাম মই। এইফালে আছে আমাৰ বাৰ ল'ৰাটো, উই কি খবৰ, হে লাষ্ট কৈছে খবৰ আকৌ বুলি কৈছে। এইটো আমাৰ বা ভাগৰ সৰু ল'ৰাটো আৰু ডাঙৰ ল'ৰাটো আছে। আৰু কিমান মাগুৰ মাছ পালোঁ আপোনালোক দেখাম। আৰু যিসকলে এতিয়া মোৰ দীপদিশ দেউৰী ভাই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই, ছাবস্ক্ৰাইব কৰি লওক, ধামাকা ধামাকা ভিডিঅ' আহি থাকে। আৰু এতিয়া মই দেখাম, আৰু এতিয়া ভিতৰলৈ যাওঁ, মাগুৰ মাছ চাওক। মাগুৰ মাছ বাবু, মাগুৰ মাছ খালি নাই? কেইটা খালি? এটা এটাই খাইছিলি? অঁ, তিনিটা খালি। আৰু এতিয়া মই আপোনালোকক দেখাম, ইয়াত গোটেই মাছ সোমাই আছে চাওক। আৰু এতিয়া এখন চালনী, আৰু গোটেই মাছখিনি মাগুৰ মাছ ইয়াত জীয়াই থোৱা আছিলে, ঢালি দিম এতিয়া আপোনালোকক। এয়া চাওক, চাওক গোটেই কাপোৰ তিতি গ'ল। মাছ কেমেৰাটো চলাই দিয়া, চাওক আপোনালোকে, মাই গড, মাগুৰ মাছ চাওক, অকল মাগুৰ মাছ, জীয়া জীয়া মাগুৰ মাছ। চাওক কেনেকুৱা, আৰু ইমান এখিনি মাগুৰ মাছ, হৰি বাবু, মাগুৰ মাছ ইয়াৰ ডাঙৰ ল'ৰাটো খালি নাই তহঁতি? খালি। আৰু মাগুৰ মাছ আপোনালোকে দেখিলেই, চাওক না কেনেকুৱা লোভ লাগিছে। যদি আপোনালোকৰ লোভ লাগিছে খাবলৈ, যদি এই মাছ মাগুৰ মাছ যদি আপোনালোকৰ ফেভৰেট হয়, গতিকে কমেণ্ট এটা কৰি কওক যে এইটো মাগুৰ মাছ মোৰ ফেভৰেট, খাই ভাল পাওঁ, প্লিজ আপোনালোকে কমেণ্ট কৰক। আৰু মানে মই বহুত ভাল পাওঁ মাগুৰ মাছ, একদম আজি মাগুৰ মাছ ইমান সৰহকৈ মাগুৰ মাছ মই কেতিয়াও, ইমান ডাঙৰ হ'লোঁ কেতিয়াও দেখা নাই, খুব কমকৈ দেখিছোঁ, কিন্তু আজি হঠাৎ আজি বাৰ ঘৰত ইমান মাগুৰ মাছ ভিনদেউৱে ধৰিলে। চাওক আপোনালোকে ভাবক, 54টা মাগুৰ মাছ, 54টা ঠাইত 55টা বুলিয়ে কৈ দিছে, কোনো কথা নাই, গতিকে 55টা মাগুৰ মাছ হেপিয়াই ধৰিলে, কৈছে কেনেকৈ ওলালে নাজানো, আৰু ভিনদেউ আহিলে গম পাম মাগুৰ মাছ কেনেকৈ ধৰিলে, হেপিয়াই ধৰিলোঁ বুলি কৈছে, গতিকে হাতৰে হেপিয়াই হেপিয়াই ধৰিছে। গতিকে হেপিয়াই ধৰা 55টা মাগুৰ মাছ ধৰা কিন্তু ধেমালি কথা নহয়। তাতে এইবোৰ চাওক কিমান ডাঙৰ ডাঙৰ শিং আছে, এইবোৰ চাওক ইমান ডাঙৰ ডাঙৰ এইবোৰ শিং চাওক, এয়া চাওক গোটেইখিনি ইমান ডাঙৰ ডাঙৰ মাগুৰ মাছ আপোনালোকে নিজেই দেখিছে। আৰু শিং থকা মাগুৰ মাছ এনেকৈ হেপিয়াই ধৰা কিন্তু ধেমালি কথা নহয়, মই হ'লে পাৰিম কথা নাই, মানে নোৱাৰিবও পাৰোঁ, মইতো সম্ভৱেই নহয় ইমানখিনি ধৰিব পৰা, দুই এটা ধৰাটো বেলেগ কথা, কিন্তু 55টা মাগুৰ মাছ হেপিয়াই ধৰা কথা ধেমালি নহয়, কিন্তু এজন নহয় দুজন, ভিনদেউ আৰু দাইটি এজনে ধৰিছোঁ বুলি কৈছে। গতিকে 27টা মাগুৰ মাছ এয়া, আৰু বাকীবোৰ খালে। আৰু এতিয়া ভিনদেউ আহি আছে পথাৰ পৰা, আৰু ভিনদেউ যদি আজিও মাছ ধৰিছে মই নাজানো, কিন্তু আৰু আমাৰ দেউৰী মানুহে গম পাইছে আপোনালোকে মাছ বেচিব নাপায়, গতিকে কাকো দিব নাপায়, এনেকৈ ওচৰ চুবুৰীয়া কাবাক কাবাক দিছে ভিনদেউহঁতে, গতিকে দিয়ে থাকে এনি টাইম। আৰু মোকো মাতিলে, কালি মাতিছিলে, আহিব নোৱাৰিলোঁ, ক'লোৱে আপোনালোকক, গতিকে আজি কেইটামান লৈ যাম আৰু ইয়াতে খুব ধুনীয়াকৈ খাম এসাঁজ, আৰু তাৰপৰা ঘৰলৈ যাম। আৰু ভিনদেউ আছে, বা আছে, আমাৰ ভাগিনকেইটা আছে, দুইটা চাই আছে মোক মেলি, আৰু ভিডিঅ'টো চাই থাকক,
আৰু বহুত কিবা কিবি হ'বলৈ গৈ আছে, আৰু হয়তো মাছ ওলাব পাৰে, চাই থাকিলে গম পাব আপোনালোকে। আৰু এতিয়া ভিনিয়ে পালেহি পথাৰৰ পৰা আকৌ মাছ লৈ আহিলে, মাগুৰ মাছ আৰু সৰু সৰু মাছ। চাওক কেইটা এতিয়া মাগুৰ মাছ আছে আপোনালোকক দেখাইছোঁ। আৰু এয়া চাওক, এইখিনি ভিনদৈ আকৌ লৈ আহিলে, দেখালি দিছোঁ, চাওক আপোনালোকক দেখাম এতিয়া। চাওক ইয়াতো মাগুৰ মাছ আছে আৰু ডাঙৰ ডাঙৰ গৰৈ মাছ আছে। কেমেৰাটো অকণমান চলাম দিয়ক। আৰু এয়া চাওক আপোনালোকে, এয়া মাগুৰ মাছ এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছটা, সাতটা, এতিয়াও মাগুৰ মাছ সাতটা। আৰু এইকেইটা ডাঙৰ ডাঙৰ গৰৈ মাছ, এইখিনি জালত লগা এইকেইটা। আৰু এইফালে ভিনদৈ আছে। ভিনদৈ মাছ কেনেকৈ ধৰিছে? এই হেপিয়াই ধৰিছে, জালত লাগিছে। বাহ, আপোনালোকে ভাবক, হেপিয়াই ধৰিছে, জালত লাগিছে। কিন্তু অকল এইকেইটাহে জালত লগা হয় নাই, কালি ধৰাখিনি, কালি হেপিয়াই ধৰা, সঁচাকৈ হেপিয়াই ধৰিছেনে? ভাবক আপোনালোকে, পঁচপন্নটা মাগুৰ মাছ হেপিয়াই ধৰিছে। ওহো, এইকেইটা চাওক ইমান ডাঙৰ ডাঙৰ মাগুৰ মাছ। ওহো, জালত তিনিটা, চাৰিটা জালত, তাৰপৰা বাকীকেইটা হেপিয়াই ধৰা। আজি চাৰিটা জালত লাগিছে কৈছে, কাৰেং জালত, আৰু তিনিটা আজি হেপিয়াই ধৰিছে, বাকী গোটেই কালি যিমান আছিলে চব হেপিয়াই ধৰা। ভাবক, আৰু এতিয়া মাগুৰ মাছ দুটা পুৰি খাম বুলি কৈছে ভিনদৈ। আৰু ভিনদৈ আৰু মই দুটা চাওক, দুটা পূৰা ধুনীয়াকৈ শিঙি দিলোঁ, আৰু শিঙি কেনে পূৰা নিমখ চিমখ লগাই দিলোঁ। চাওক এবাৰ ধুনীয়াকৈ দেখাই দিছোঁ এয়া, এয়া আৰু এয়াত আৰু চাৰিটা মাগুৰ মাছ আছে, এয়া এটা আৰু এয়া এটা আৰু এয়া এটা, এয়া দুটা। আজি এই মাগুৰ মাছকেইটা এতিয়া মানে ধুনীয়াকৈ বনাই কেনে খাম। আৰু এতিয়া মুঠতে ছটা মাগুৰ মাছ খোৱা হ'ব, আৰু বাকীখিনি গোটেইখিনি জীয়াই দিয়া হৈ গ'ল। আৰু এতিয়া এইখিনি মই মাছটো ধুনীয়াকৈ কাটোঁ, আৰু কাটি পূৰা টিপটপকৈ বনাব। বাহ, এয়া চাৰিটা মাগুৰ মাছ, আৰু এইকেইটা মই কাটিম, এইটো আৰু টুঙুনা, আৰু ইয়াত থৈ যাম। আৰু এয়া চাওক, এটা এটাকৈ মাগুৰ মাছ কাটি যাওঁ। ইয়াৰ শিংটো প্ৰথম কাটি ল'ব লাগিব, এই শিং, এইটো শিং এটা কটা হৈছে আৰু এইফালে। আৰু এতিয়া মাগুৰ মাছটো প্ৰথমত ইয়াত আমি পেটুটো বাছি ল'ব লাগিব। আৰু এতিয়া কাটি দিয়া হৈ গ'ল, আৰু এতিয়া পেটুটো বাছি দিওঁ। পেটু বাৰু ইমান নাই, অকণ ওলাইছে, ইয়াত পেলাই দিয়া হৈছে। এইটো ভালকৈ এতিয়া আকৌ ধুই কেনে এতিয়া আমি ধুনীয়াকৈ পিচ পিচকৈ কাটিম। চাওক, এইটো মাথা, আৰু এইটো চাওক আপোনালোকে, এয়া ইয়াত ধুনীয়াকৈ থৈছোঁ, এইটো দেখাই দিয়া ওচৰলৈ আনি। ইয়াত কেইপিচ উলিয়াইছোঁ চাওক, এপিচ, দুপিচ, তিনিপিচ, চাৰিপিচ, পাঁচপিচ, ছপিচ। আৰু এতিয়া ধুনীয়াকৈ কাটি দিলোঁ, ধুনীয়াকৈ চাওক এয়া, এইখিনি গোটেইখিনি কি ধুনীয়াকৈ কাটি দিলোঁ চাওক, মাগুৰ মাছৰ পিচ। আমাৰ জুইশালত কিমান ধুনীয়াকৈ মাগুৰ মাছ দুটা শিঙি কিনে পুৰি থকা হৈছে জুইত। ভিনি, জুইত বনাই খোৱা মজাই বেলেগ হয় নাই? তাকে চাওক, সাজৰ লগত খালি, সাজৰ লগত খাবি আৰু দুটাৰ মাগুৰ মাছ। আৰু এতিয়া ধুনীয়াকৈ বহি গ'লোঁ, চাওক এইফালে এটা মাগুৰ মাছ পূৰা ধুনীয়াকৈ পুৰা, আৰু এয়া নিমখ জলকীয়া ল'ম এতিয়া। আৰু এইফালে দুটা বাতি হাঁহ, আৰু এইফালে আৰু অলপ হাঁহ আছে, আৰু এইফালে ভিনিয়ে এটা, এইফালে ভিন দিওঁ, পূৰা দিবি আৰু ন। এয়া চাওক লৈছে সাঁজটো, আৰু এতিয়া মই এই চাইডে বাই নিমখ জলকীয়া দি দিওঁ, এইফালে বাই, আমি খাওঁ তাতে চাহ। আৰু এতিয়া ইয়াত বহি লৈছোঁ, এতিয়া এয়া চাওক, এই মাগুৰ মাছৰ জুতি। আৰু এতিয়া চাওক ধুনীয়াকৈ এইফালে ভোট জলকীয়া আৰু নিমখ, আৰু এইফালে মাছ। আৰু এতিয়া সাঁজটো অকণমান খাই দিওঁ। আৰু এতিয়া এই চাইডে কেৰাহী পাতি দিলে আমাৰ এতিয়া শাক চব্জি বনিব ইয়াত ধুনীয়াকৈ। আৰু এইখিনি মাগুৰ মাছ চাওক ধুনীয়াকৈ, আৰু ইয়াৰ লাই, আৰু ইয়াৰ দালি, আৰু এই তিনিটা আঞ্জাৰে বনাব। ঔটেঙা দিয়া কথা আছিলে কিন্তু ঔটেঙাটো নাই, এইফালে পিঁয়াজ কাটি আছে বায়ে, নহৰু কিবাকিবি কাটি আছে সেইফালে, আৰু এইফালে এতিয়া বনাব বায়ে ধুনীয়াকৈ। আৰু বনোৱা দায়িত্ব আজি বাক দিছোঁ। এয়া এতিয়া মাগুৰ মাছ কি বেছ ধুনীয়াকৈ দি দিলে চাওক, অকল মাগুৰ মাছ। আৰু এতিয়া ধুনীয়াকৈ বায়ে ভাত পানী বনাই ধুনীয়াকৈ খাবলৈ বহি গ'লোঁ। কিন্তু ভিনদৈ বহুত ভোক লাগিছে বুলি ক'লে, মই গৰুকেইটা লেজু দিবলৈ ক'লে ভিনদৈয়ে, ভিনদৈহঁতৰ গৰুকেইটা, গতিকে লেজু দি আহিলোঁ। আৰু লেজু দি আহি ভিনীয়ে ভাতটো খাই দিব লগা হ'ল, গতিকে ভোক লগাৰ কাৰণে, গতিকে ভিনদৈয়ে খাই দিলে। আৰু এতিয়া আমি খাম, ভাগিন দুটা আৰু মই বাহ। আৰু ধুনীয়াকৈ বাহ চাওক কিমান ধুনীয়াকৈ বনাই থৈ দিছে। ইয়াত চাওক এখন মূৰ থালি, ইয়াত আছে লাই, দাইল আৰু মাগুৰ মাছ, আৰু এক্সট্ৰাকৈ গৰৈ মাছ এইফালে ফ্ৰাই কৰিছিলে, এইখিনি চাওক। আৰু ইয়াত আছে আকৌ এইটো কুন্দুলি, আলু আৰু দাংবডি ভাজি, আৰু ইয়াতো আছে ভাত, আৰু ইয়াত
ইয়াত দেখিছে আলু ভাজি, এইখিনি কুন্দুলি ভাজি, আৰু ইয়াত থাল। এয়া দেখাই দিছোঁ আপোনালোক ধুনীয়াকৈ এবাৰ, আৰু ইয়াত কি আছে এটা ধুনীয়াকৈ চাম ৰ'ব দেই। ও মাগুৰ মাছৰ আঞ্জা, ইয়াত চাওক কিমান ধুনীয়াকৈ থৈ দিছে এইখিনি। আৰু এতিয়া ভাতটো খাই দিওঁ, বহুত ভোক লাগি আছে। আৰু আমাৰ এইফালে জাৰ, পানী চানী এইফালে দুটা জাৰ, আৰু এইফালে পানী বাকী থোৱা আছে, এইফালে বায়ে আছে। আৰু এইফালে এতিয়া ভাতটো খাই লওঁ মই ধুনীয়াকৈ, তৃপ্ত মানে পূৰা তৃপ্তকৈ খাই লওঁ। আমাৰ সেইফালে মেকুজনী চাই আছে, মেকুজনীক এপিচ দি দিব লাগিব। আৰু এতিয়া ভাতটো খাই দিওঁ ধুনীয়াকৈ, এইখন তৃপ্তকৈ ভাতটো খাই দিওঁ। ঔ দালিটো বেছি ঢালি পালোঁ দে, একো নাই। আৰু এতিয়া ভাতটো খাই দিওঁ, পূৰা টেষ্টি হৈছে। এতিয়া মাগুৰ মাছৰ পিচ আপোনালোকক দেখাই দিছোঁ, চাওক পূৰা টেষ্টি। সেইটো খাইছ নে? অঁ এইটো ডাঙৰটো, এতিয়া ভাত খাই আছে এইফালে বায়ে। খাইছ? খা। আৰু এতিয়া ভাতটো খাই আছোঁ, আৰু এতিয়া ধুনীয়াকৈ বাহঁতৰ ঘৰত ভাত পানী খাই এতিয়া মই ঘৰলৈ আহিলোঁ। আৰু আহি আহি আমাৰ ঘৰৰ ওচৰতে পালোঁহি আমাৰ যিহেতু নেকি আমাৰ তিনিআলি, আমাৰ ঘৰৰ পৰা অকণমান আহিয়ে তিনিআলি পায়, গতিকে সেই তিনিআলিৰ ওচৰত আছোঁ। আৰু কিমান মাছ দি পঠাই দিলে আপোনালোকক দেখাইছোঁ, চাওক। ইয়াত মাগুৰ মাছ কেইটামান দি পঠাই দিলে ঘৰলৈ বুলি, গতিকে এই মাছকেইটা এতিয়া মাগুৰ মাছ কেইটা দিছে নাজানো, কিন্তু কেইটামান পৰা ধুনীয়াকৈ দি পঠাই দিছে, গতিকে এতিয়া ঘৰত ধুনীয়াকৈ মাহঁতক দিমগৈ। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, আৰু মাগুৰ মাছ কাৰ লোভ লাগে মই অথনি কৈছোঁ কমেণ্ট কৰি জনাব বুলি, গতিকে কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা লাগিছে আৰু খাই কেনেকুৱা লাগে, কিমান ধুনীয়া মাগুৰ মাছ। আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইমানতে সকলোকে বাই বাই, অন্য এটা ভিডিঅ' লগ পাম, টাটা।